পুৱাৰ প্ৰথম দিবাটোৰ সৈতে ষ্টুডিঅত মই অংশুমান গোস্বামী এই মুহূৰ্তত ৰাজ্যবাসীলৈ লৈ আহিছো এক বিশেষ খবৰ জনতালৈ সকাহ প্ৰদান কৰি ৰাজ্য চৰকাৰে মাটিৰ খাজানাক লৈ বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে অনলাইন যোগে বা মাটিৰ খাজানা দিয়াক লৈ যদি আপুনি সমস্যাত পৰিছে তেন্তে এতিয়াৰ পৰা কোনো চিন্তা কৰা নাই কি ব্যৱস্থা লৈছে চৰকাৰে আমি জনাম অনলাইন যোগে মাটিৰ খাজানা দিয়াক লৈ সমস্যাত পৰিছে নেকি মাটিৰ খাজানাক লৈ ৰাজ্য চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ ৰাজমন্ত্ৰীৰ তৰফৰ পৰা বিশেষ ঘোষণা আগবঢ়োৱা হৈছে ইতিমধ্যে ৰাজ্যত প্ৰযোজ্য হৈছে এই নিয়ম জনতালৈ বৃহৎ সকাহ আনিছে ৰাজ্য চৰকাৰে খাজানাক লৈ এই মুহূৰ্তত বিশেষ খবৰ জনাব বিচাৰিছোঁ ৰাজ্যৰ প্ৰতিগৰাকী জনতাক খাজানা দিয়াৰ ক্ষেত্ৰত এতিয়াৰ পৰা আপুনি ভুগিব নালাগে সমস্যা খাজানা দিয়াক লৈ আপুনি মৌজাদাৰ অফিচলৈ গৈ তাত বাতি কৰিব নালাগে অনলাইন অফলাইন দুয়োটা পদ্ধতিতে আপুনি দিব পাৰিব খাজানা ঘৰৰ পৰাই আপুনি খাজানা আদায় দিব পাৰিব এবছৰৰ বাবে ৰাজ্যত বাহাল থাকিব দুয়োটা প্ৰক্ৰিয়া অৰ্থাৎ অনলাইন অফলাইন দুয়োটাই থাকিব তাৰপিছত কিন্তু অফলাইন প্ৰক্ৰিয়া বন্ধ কৰি দিয়া হ'ব ই খাজানা দিব নোখোজিলে নিজেই গৈ আদায় দিব পাৰিব খাজানা অনলাইন যোগে খাজানা আদায়ৰ ক্ষেত্ৰত যথেষ্ট প্ৰতিবন্ধকতা থাকে অসুবিধা থাকে তাৰ বাবে ই খাজানা ব্যৱস্থা অহা এক বছৰৰ ভিতৰত সমগ্ৰ অসমত কাৰ্যকৰী কৰাৰ বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিভিন্ন সমস্যা অভিযোগৰ ভিত্তিত কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অনলাইন যোগে যদি আপুনি মাটিৰ খাজানাক দিয়াক লৈ সমস্যাত পৰিছে তেন্তে চিন্তাৰ কাৰণ নাই এবছৰৰ বাবে আপুনি অনলাইন অফলাইন অৰ্থাৎ অনলাইন যোগে আপুনি দিব পাৰিব ঘৰতে বহি আৰু মৌজাদাৰ অফিচলৈ গৈ আপুনি আদায় দিব পাৰিব এবছৰলৈকে এই বিশেষ ব্যৱস্থা বাহাল থাকিব কিন্তু তাৰপিছত সমগ্ৰ প্ৰক্ৰিয়া অনলাইন হৈ যাব ঘৰতে বহি আপোনালোকে সেই কাম কৰিব পাৰিব আৰু এবছৰ দুয়োটা পদ্ধতিতে ৰাজ্যত খাজানা আদায়ৰ বিশেষ ব্যৱস্থা থাকিব এই ঘোষণা ইতিমধ্যে আগবঢ়োৱা হৈছে ৰাজ্য চৰকাৰৰ ৰাজমন্ত্ৰী যোগেন মোহনৰ তৰফৰ পৰা যোগেন মোহনে সমগ্ৰ প্ৰক্ৰিয়া উল্লেখ কৰিছে যাতে কোনো লোকৰে অসুবিধা নহয় তাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি এই মুহূৰ্তত ৰাজ্যৰ মন্ত্ৰীগৰাকীৰ সেই বিশেষ মন্তব্য আগবঢ়াইছোঁ আৰু এই ৰাজহ বিভাগত কাম কৰি থকা আমাৰ চাৰ্কুল অফিচাৰ হওক মৌজাদাৰসকলেই হওক এ ডি চি ৰেভিনিউ জিলা আয়ুক্ত সকলোকে জনাব বিচাৰিছোঁ যে আমি যি ই খাজানাটো আমি লৈ আছিলোঁ আৰু এই ই খাজানাটো বহু গাঁৱে ভূঞে বহু দুখীয়া ৰাইজে সম্পূৰ্ণ জ্ঞাত নোহোৱাৰ কাৰণে বা বহু অসুবিধাৰ সন্মুখীন হোৱাৰ কাৰণে বা চি এ চিত আহিবলৈ অসুবিধা বা তেওঁলোকে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মাটিটো তাৰপিছত অনলাইনৰ যোগেদি পে'মেণ্ট কৰিব পৰা ব্যৱস্থাটো আমাৰ চলি আছে কিন্তু এই কথাটোত আমি আজি কেবিনেটে এটা সিদ্ধান্ত লৈছোঁ যে আমি অনলাইন আৰু অফলাইন দুয়োটাতে অহা এবছৰৰ বাবে দিব পাৰিব আজি কেবিনেটে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে গতিকেলৈ এই কথাখিনি আজি খাজানা নিদিলে বহু মানুহৰ মাটি মিউটেশ্যনৰ পৰা আদি কৰি ষ্টুডেণ্টসকলৰো বহু অসুবিধা হৈ আছে অনলাইনত দিবৰ কাৰণে বহুখিনি অকণমান এই সময়ত অসুবিধাৰ কাৰণে আমি আজি কেবিনেটৰ মাননীয় মুখ্যমন্ত্ৰীৰ সিদ্ধান্তমৰ্মে অহা এবছৰৰ কাৰণে আমি অফলাইন অনলাইন সকলোতে দিব পৰা ব্যৱস্থাটো আমি কৰি দিছোঁ গতিকেলৈ এই কথাখিনি মই ভাবোঁ আজি আপোনালোকৰ যোগেদি অসম ৰাইজে এইখিনি যথেষ্টখিনি সকাহ পাব এতিয়া মৌজাদাৰসকলে ই খাজানাটোত তেওঁলোকৰ যিটো কমিছন পাব লাগে সেইটো তেওঁলোকে 30% তেওঁলোকৰ একাউণ্টত ডাইৰেক্ট সোমায় যিটো তেওঁলোকৰ কমিছনটো কমিছনভাৱে পাব ই খাজানাটো কমিছন পাব অফলাইনত দিলেও তেওঁলোকে যিটো পায় যিটো দলৰ ওপৰত তেওঁলোকৰ যিখিনি আমাৰ ৰেভিনিউ কালেক্ট হ'ব পাৰে সকলোখিনি আজি যিটো ৰচিদৰ যোগেদি এতিয়া সম্পূৰ্ণ বন্ধ কৰাৰ এটা সিদ্ধান্ত হৈছিল গভৰ্ণমেণ্টৰ নটিচো হৈছিল কিন্তু আমি বহু কথা চিন্তা কৰি আৰু যিহেতু আমি এই পৰ্টেলত সকলোখিনি দুখীয়া দৰিদ্ৰ বা গাঁৱৰ ৰেভিনিউ দিয়াসকলে অকণ অসুবিধাৰ সন্মুখীন হৈছে ৰাইজৰ অনুৰোধ হোৱাত আমি এবছৰৰ কাৰণে এইটো অফলাইনত দিব পৰা ব্যৱস্থা কৰি দিয়া হৈছে নাই অলৰেডি আমাৰ এইটো পলিচিয়ে এটা গভৰ্ণমেণ্টৰ ৰেভিনিউ পলিচি হৈছিল আৰু তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে প্ৰথমে লেণ্ড হোল্ডাৰসকলে নিজৰ মাটিটো কিমান মাটি আছে কি আছে আৰু সেইটো অনলাইন পৰ্টেলত আমি যেনেকৈ অনলাইন আমি ৰিচাৰ্জ কৰোঁ টিভি হওক বা অন্য তেনেধৰণে আমি ঘৰত বহিয়ে আমি এনেকৈ ধৰণে বহু ঠাইত মানুহে সুবিধাও হৈছে ই খাজানা দিয়াত সুবিধাও পাইছে বহু ৰাইজে বহুত দূৰণি পৰা আজি কলিকতাত আছে তেওঁ তাৰপৰাই তেওঁ 120 টকা বা কি যি দিব লাগে দি দিব পাৰিলেহেঁতেন পাৰি দিয়ে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এটা ফিজ লয় মই সেইকাৰণে কৈছোঁ চি এছ চিবিলাকৰ ওচৰলৈ গ'লে
registration code 50 taka ba 30 taka loi le hetu bahut manuhar অসুবিধা হয় গাঁৱৰ ৰাইজৰ কেন 20 টকা খাজনা দিবলৈ যাওঁতে আকৌ 50 টকা এটা ফিজ দিবলৈ হয় সিএসসি ফিজ লয় এটা হেতু কিন্তু আমি সাইকল অফিস বা মজাদাসকলে এটো তেওঁলোকে লব পাৰে আমি অনলাইনতো তেওঁলোকে লব পাৰে লোৱাৰ পাছত এটো মজাদাসকলে পোর্টেলত মানে অনলাইনত দিব পাৰে অফলাইনত লৈ অনলাইনত আপলোড কৰি দিব পাৰে সিস্টেমটো এটা হেই ব্যৱস্থাটো হলে আমাৰ বহুখিনি সুবিধা হয় কিন্তু এতিয়া আমাৰ ৰাইজৰ বহুখিনি দাবী বা অনুৰোধ ৰক্ষা কৰি এই সম্পূৰ্ণ এই পৰ্টেলটোৰ যেতিয়া কাম কৰিবলৈ কেতিয়াবা ছাৰ্ভাৰ ডাউন হয় অনলাইন কিবা নেট নেপায় সেইখিনি বহুতখিনি একেদিনাই দিব লাগে আজিকালি ক'ৰবাৰ খাজনা ৰচিদটো নহ'লে আকৌ আমি মাটি লেণ্ড ক্লাছিফিকেশ্যন বা চেল পাৰ্মিছ বহু ক্ষেত্ৰত আমি কৰিবলৈ অসুবিধা হৈ যায় প্ৰথম লেণ্ড খাজনা ৰচিদখনেই লাগে গতিকে সেই ক্ষেত্ৰত আমি অফলাইনতো যাতে লগে লগে দিব পাৰে সেইখিনি ব্যৱস্থা আজি কেবিনেটে এটা সিদ্ধান্ত লৈ এই সিদ্ধান্তটো আমি অহা কাইলৈৰ পৰা কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিবলৈ সিদ্ধান্ত লৈছোঁ আৰু এই মুহূৰ্তত আপোনালোকে অসমৰ ৰাজহ মন্ত্ৰী যোগেন মোহনৰ মন্তব্য শুনিলে তেতিয়া কৈছে যে কাইলৈৰ দিনটোৰ পৰা এই বিশেষ ব্যৱস্থা কাৰ্যকৰী হোৱাৰ তাত আজিৰ পৰা কালিৰ দিনটোত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু কেবিনেট বৈঠকৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মাটিৰ খাজানাক লৈ এই মুহূৰ্তত এক বিশেষ আপডেট আপোনালোকক জনাৰ চেষ্টা কৰিছোঁ এতিয়াৰ পৰা আপোনালোকে অনলাইন অফলাইন দুয়োটা পদ্ধতিতে খাজানা আদায় দিব পাৰিব পূৰ্বতে অফলাইন পদ্ধতিৰে অৰ্থাৎ মৌজাদাৰ কাৰ্যালয়লৈ গৈ আপোনালোকে মাটিৰ খাজানা আদায় দিব লাগিছিল যদি আপুনি দূৰণিবতীয়া দূৰত আপুনি বসবাস কৰে আপোনাৰ যি নিজা ঘৰ সেয়া অত্যন্ত দূৰত তাৰ বাবে আপুনি খাজানা দিয়াক লৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগা হৈছিল কিন্তু এতিয়াৰ পৰা আপুনি অনলাইন যোগে সেই কাম কৰিব পাৰিব কিন্তু অসমৰ গাঁৱে ভূঞে বৰ্তমান অৱস্থাটো অনলাইন বা অনলাইন ব্যৱস্থাটোৰ সৈতে সকলো জনতা সুবিধাজনক হৈ উঠা নাই যাৰ ফলত অহা এক বছৰ পৰ্যন্ত অনলাইন অফলাইন দুয়োটা পদ্ধতিতে এই বিশেষ ব্যৱস্থা ৰাজ্য চৰকাৰে ইতিমধ্যে মুকলি কৰি দিছে অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিয়ে মুকলি কৰি দিয়াৰ লগে লগে আপোনালোকে দুয়োটা পদ্ধতিতে দিব পাৰিব আৰু অনলাইন যোগেও দিব পাৰিব সেই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জনতালৈ সকাহ প্ৰদান কৰিছে এই ক্ষেত্ৰত দুয়োটা পদ্ধতি ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আৰু মৌজাদাৰসকলৈ এই মুহূৰ্তত এক বিশেষ বাৰ্তা মৌজাদাৰসকলে অনলাইনেই হওক অফলাইনেই হওক তেওঁলোকৰ যি পাবলগীয়া ধন সেই পাবলগীয়া ধন তেওঁলোকে লাভ কৰিব সেই কথা ইতিমধ্যেই অসম চৰকাৰৰ মন্ত্ৰী ৰাজহ মন্ত্ৰী যোগেন মোহনে সেই কথা উল্লেখ কৰিছে পাক্ষিক আৰু এই ৰাজহ বিভাগত কাম কৰি থকা আমাৰ চাৰ্কুল অফিচাৰ হওক মৌজাদাৰসকলেই হওক এ ডি চি ৰেভিনিউ জিলা আয়ুক্ত সকলোকে জনাব বিচাৰিছোঁ যে আমি যি ই খাজানাটো আমি লৈ আছিলোঁ আৰু এই ই খাজানাটো বহু গাঁৱে ভূঞে বহু দুখীয়া ৰাইজে সম্পূৰ্ণ জ্ঞাত নোহোৱাৰ কাৰণে বা বহু অসুবিধাৰ সন্মুখীন হোৱাৰ কাৰণে বা চি এছ চিত আহিবলৈ অসুবিধা বা তেওঁলোকে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মাটিটো তাৰপিছত অনলাইনৰ যোগেদি পে'মেণ্ট কৰিব পৰা ব্যৱস্থাটো আমাৰ চলি আছে কিন্তু এই কথাটোত আমি আজি কেবিনেটে এটা সিদ্ধান্ত লৈছোঁ যে আমি অনলাইন আৰু অফলাইন দুয়োটাতে অহা এবছৰৰ বাবে দিব পাৰিব আজি কেবিনেটে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে গতিকেলৈ এই কথাখিনি আজি খাজানা নিদিলে বহু মানুহৰ মাটি মিউটেশ্যনৰ পৰা আদি কৰি ষ্টুডেণ্টসকলৰো বহু অসুবিধা হৈ আছে অনলাইনত দিবৰ কাৰণে বহুখিনি অকণমান এই সময়ত অসুবিধাৰ কাৰণে আমি আজি কেবিনেটৰ মাননীয় মুখ্যমন্ত্ৰীৰ সিদ্ধান্তমৰ্মে অহা এবছৰৰ কাৰণে আমি অফলাইন অনলাইন সকলোতে দিব পৰা ব্যৱস্থাটো আমি কৰি দিছোঁ গতিকেলৈ এই কথাখিনি মই ভাবোঁ আজি আপোনালোকৰ যোগেদি অসম ৰাইজে এইখিনি যথেষ্টখিনি সকাহ পাব এতিয়া মৌজাদাৰসকলে ই খাজানাটোত তেওঁলোকৰ যিটো কমিছন পাব লাগে সেইটো তেওঁলোকে 30% তেওঁলোকৰ একাউণ্টত ডাইৰেক্ট সোমায় যিটো তেওঁলোকৰ কমিছনটো কমিছন ভাগে পাব ই খাজানাটো কমিছন পাব অফলাইনত দিলেও তেওঁলোকে যিটো পায় যিটো দলৰ ওপৰত তেওঁলোকৰ যিখিনি আমাৰ ৰেভিনিউ কালেক্ট হ'ব পাৰে সকলোখিনি আজি যিটো ৰচিদৰ যোগেদি এতিয়া সম্পূৰ্ণ বন্ধ কৰাৰ এটা সিদ্ধান্ত হৈছিল গভৰ্ণমেণ্টৰ নটিচো হৈছিল কিন্তু আমি বহু কথা চিন্তা কৰি আৰু যিহেতু আমি এই পৰ্টেলত সকলোখিনি দুখীয়া দৰিদ্ৰ বা গাঁৱৰ ৰেভিনিউ দিয়াসকলে অকণ অসুবিধাৰ সন্মুখীন হৈছে ৰাইজৰ অনুৰোধ হোৱাত আমি এবছৰৰ কাৰণে এইটো অফলাইনত দিব পৰা ব্যৱস্থা কৰি দিয়া হৈছে নাই অলৰেডি আমাৰ এইটো পলিচিয়ে এটা গভৰ্ণমেণ্টৰ ৰেভিনিউ পলিচি হৈছিল আৰু তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে প্ৰথমে লেণ্ড হোল্ডাৰসকলে নিজৰ মাটিটো কিমান মাটি আছে কি আছে আৰু সেইটো অনলাইন পৰ্টেলত আমি যেনেকৈ অনলাইন আমি ৰিচাৰ্জ কৰোঁ টিভি হওক বা অন্য তেনেধৰণে আমি ঘৰত বহিয়ে
আমি এনেকৈ ধৰণে বহুত ঠাইত মানুহে সুবিধাও হৈছে ই খাজানা দিয়াত সুবিধাও পাইছে বহু ৰাইজে বহুত দূৰণি বা আজি কলিকতাত আছে তেওঁ তাৰপৰাই তেওঁ 120 টকা বা কি যি দিব লাগে দি দিব পাৰিলেহেঁতেন দি পাৰি দিয়ে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এটা ফিজ লয় মই সেইকাৰণে কৈছোঁ চি এছ চিবিলাকৰ ওচৰলৈ গ'লে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে 50 টকা বা 30 টকা লৈ লয় সেইটো বহুত মানুহৰ অসুবিধাও হয় গাঁৱৰ ৰাইজৰ কিন্তু 20 টকা খাজানা দিবলৈ যাওঁতে আকৌ 50 টকা এটা ফিজ দিবলৈ হয় চি এছ চি ফিজ লয় গতিকে সেইটো কিন্তু আমি চাৰ্কল অফিচ বা মৌজাদাৰসকলে এইটো তেওঁলোকে ল'ব পাৰে আমি অনলাইনতো তেওঁলোকে ল'ব পাৰে লোৱাৰ পাছত এইটো মৌজাদাৰসকলে পৰ্টেলত অফ মানে অনলাইনত দিব পাৰে অফলাইনত লৈ অনলাইনত আপলোড কৰি দিব পাৰে ছিষ্টেমটোৰ গতিকে সেই ব্যৱস্থাটো হ'লে আমাৰ বহুখিনি সুবিধা হয় কিন্তু এতিয়া আমাৰ ৰাইজৰ বহুখিনি দাবী বা অনুৰোধ ৰক্ষা কৰি এই সম্পূৰ্ণ এই পৰ্টেলটোৰ যেতিয়া কাম কৰিবলৈ কেতিয়াবা ছাৰ্ভাৰ ডাউন হয় অনলাইন কিবা নেট নেপায় সেইখিনি বহুতখিনি একেদিনাই দিব লাগে আজিকালি ক'ৰবাৰ খাজানা ৰচিদটো নহ'লে আকৌ আমি মাটি লেণ্ড ক্লাছিফিকেশ্যন বা চেল পাৰ্মিছ বহু ক্ষেত্ৰত আমি কৰিবলৈ অসুবিধা হৈ যায় প্ৰথম লেণ্ড খাজানা ৰচিদখনেই লাগে গতিকে সেই ক্ষেত্ৰত আমি অফলাইনতো যাতে লগে লগে দিব পাৰে সেইখিনি ব্যৱস্থা আজি কেবিনেটে এটা সিদ্ধান্ত লৈ এই সিদ্ধান্তটো আমি অহা কাইলৈৰ পৰা কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিবলৈ সিদ্ধান্ত লৈছোঁ।